would make you cynical. এতিয়া আমি আহি আছো বোকাখাট এবাক কিমানো ঘৰ সোমাই থাকিম এতিয়া ভাবিলো এবাক পুরো ঘূৰি আহো মামাৰ ঘৰ যাওঁ কৈ যাওঁ এ ফেলে আমি মামাৰ ঘৰলৈ যাওঁ বোকাখাট আহিলো যেতিয়া ভাবিলো গাড়ীখন যে অকণমান থৈ আনো এনেইতো ঘূৰি তোলাত নাই সেইকাৰণে গাড়ীখন ধুৱাবলৈ আহিলোঁ পূৰাই ধুনীয়াকৈ গাড়ীখন দেখিছে চাৰ্ভিচিঙত দিয়া আছে সেইটোৱেইতো আমি তিনিটাই ইমান কষ্ট কৰি ভিডিঅ' বনাই আছো আপোনালোকে আমাক ঘোষ চোষ কিয় দিয়া নাই চৰি দেই মাইকটো আমাৰ বাবাই খুলি ল'লে সেইটো নলৈ যান দেই ঐ ইয়াৰ থুপিটো ক'লৈ গ'লো থুপিটো এতিয়া মোৰ ভিডিঅ'বিলাকত ভিউজ চিউজ আপোনালোকে দিয়া নাই কাৰণটো কি কিয় মোৰ ভিডিঅ'বোৰ বেয়া পায় নেকি নহয় জান আমাৰ মোৰ অকণমানিয়ে মোৰে ভিডিঅ'বোৰ আপোনালোকে বেয়া পায় নেকি যদি বেয়া পায় কমেণ্ট এটা কৰি দিব দুখ নকৰোঁ আমি নহয় জান এয়া হ'ল আমাৰ গৃহিণী তেওঁ ভিডিঅ' বনাবলৈ লাজ কৰে কিন্তু অ' জান মাইকটো কি কৈছা তুমি দেহা আকৌ খুলি ল'ব এতিয়া জান চক এই মাইকটো দেখিছে এই মাইকটো মোৰ টুপিটো আকৌ হ'বলৈ এই চক দেখাই আছো ৰ'ব আপোনালোকক এই চক এই টুপিটো দেখিছে আপোনালোকে এই টুপিটো চক এই টুপিটো বাৰে বাৰে মই অকণমানে খেলিবৰ কাৰণে খুলি পেলাই এইটো মাইকটো হ'ল নাই আপুনি নালাগে মাইকটো ল'ব ঠিক আছে আজি ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকওঁ অকণমানে কৰিম আপোনালোকে মোৰ ভিডিঅ' নিশ্চয় দিব ন আপোনাক মোৰ ভিডিঅ'বোৰ আপোনালোকে চাওক চাই পেলাই আৰু মোৰ ভিউজ চিউজ দিয়ক নহ'লেতো আৰু মই এনেকৈ বৰবাদ হৈ যাম ন নাই নাই মই একো সকলো এইটো এইটো তোমাক লাগিব এইটো মই চনো মানুহ এইটো মাইক দেখিছে এইটো চাওক চাওক লাগিবলৈ দেখিছে এইটো মোক সকলোক লাগে বোলে অঁ মই লওঁ নহয় দিছোঁ নাই নাই বাই বাই এইচোন বাই বাই সুমেধা দি দিয়া সুমেধা দি দিয়া এই সুমেধা দি দিয়া সুমেধা দি দিয়া।